নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, এটা বিশেষ খবৰ জনাব বিচাৰিছোঁ তোমালোকক। আৰু বৰ্তমান ৰাতি 12 বাজিছে, তোমালোকে ঘড়ী দেখিছে। আৰু মই এটা খবৰ পাই তোমালোকক জনাব বিচাৰিলোঁ, যিহেতু সকলোৱে বহুত কনফিউজনত আছা ফাৰ্ষ্ট ইয়েৰ আৰু ছেকেণ্ড ইয়েৰ এক্সাম সম্পৰ্কত। আৰু মই খবৰটো দিয়াৰ আগত তোমালোকক আকৌ জনাওঁ, এই ক্ষেত্ৰত সঠিক তোমালোকে নতুন চৰকাৰ গঠন হোৱাৰ পাছত মানে 2-3 মিনিটৰ পাছত পাবা। কিন্তু এই মুহূৰ্তত আটাইতকৈ ডাঙৰ খবৰটো হৈছে যে এই খবৰটো পাই মই যিটো সম্ভাৱনা সেইটো কৈছোঁ, হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়েৰ ছেকেণ্ড ইয়েৰ এক্সাম যে বাতিল হ'ব বা পষ্টপন হ'ব সেনেকুৱা এতিয়ালৈকে লগা নাই। পিছৰ পৰিস্থিতিয়ে পিছৰ কেনেকুৱা হয় ক'ব। এই মুহূৰ্তত হায়াৰ ছেকেণ্ডেৰী কাউন্সিলৰ নটিচ আহিছে আৰু বিশেষ নটিচত উল্লেখ কৰা হৈছে তোমালোকৰ যি চিডিউল আছিল অলপমান চেঞ্জ কৰা হৈছে। গতিকে যিটো সাল সলনি কৰিছে সেইটো চাই মই তোমালোকক কৈ আছোঁ কি সাল সলনি হৈছে। সেই সাল সলনিটো চাই একেবাৰে লগা নাই যে এক্সাম বৰ্তমান সময়ত তেওঁলোকে পিছুৱাৰ কথা ভাবিছে। হয়তো 3 বা 4 মে'ত বা 2 মে'ত কেতিয়া কি ঘোষণা কৰে চৰকাৰে সেইটো পিছৰ সিদ্ধান্ত হ'ব। এই মুহূৰ্তত চেঞ্জটো মই তোমালোকক কৈ দিছোঁ, 19 মে' তাৰিখত হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়েৰৰ এক্সামো আছে, ছেকেণ্ড ইয়েৰৰ এক্সামো আছে। আৰু 19 মে' তাৰিখত হায়াৰ ছেকেণ্ডেৰী ছেকেণ্ড ইয়েৰৰ যিটো ছাবজেক্ট আছিলে মই একজেক্টলি পাহৰিছোঁ, MIL আছিলে নেকি তোমালোকে চাই ল'বা। 19 মে'ৰ দিনাখন যি এক্সাম আছিল ছেকেণ্ড ইয়েৰৰ, সেইটো জুনৰ 5 তাৰিখলৈকে লৈ যোৱা হৈছে। মানে 5 জুন তাৰিখত সেই পৰীক্ষাটো অনুষ্ঠিত হ'ব বুলি কোৱা হৈছে ইভিনিং শ্বিফ্টত। আৰু সেই 19 তাৰিখত ফাৰ্ষ্ট ইয়েৰৰ এক্সামো আছিলে, ফাৰ্ষ্ট ইয়েৰৰ কম্পিউটাৰ চায়েন্স আছিলে মেবি, মই পাহৰিছোঁ, তোমালোকে চাই ল'বা সেইখিনি ফাৰ্ষ্ট ইয়েৰৰ এক্সামত যিটো। আৰু সেইদিনাখনে আৰু সেই 19 জুন তাৰিখ আৰু 19 মে' তাৰিখত ফাৰ্ষ্ট ইয়েৰৰ এক্সামো আছিলে, ফাৰ্ষ্ট ইয়েৰৰ মষ্ট প্ৰবেবলি সেইদিনা কম্পিউটাৰ চায়েন্স আছিলে নেকি, তোমালোকে চিডিউলখন চাই ল'লে গম পাবা। ফাৰ্ষ্ট ইয়েৰৰ সেই এক্সামটো 17 তাৰিখলৈ আগুৱাই অনা হৈছে, 17 মে'ৰ দিনাখনলৈকে। 17 মে'ৰ দিনা ইভিনিং শ্বিফ্ট হৈছে নেকি। মই তোমালোকক বাৰু নটিচখন PDF কপিটো পালে দি দিম। গতিকে মূল কথাটো হ'ল এইটো, গতিকে এই চেঞ্জেছখিনি চাই এনেকুৱা লগা নাই যে কাউন্সিলৰ ফালৰ পৰা তেওঁলোকে পিছুৱাৰ ব্যৱস্থা কৰিছে, তেওঁলোকে উঠি পৰি এক্সামটো পতাৰ বাবে লাগিছে। গতিকে তোমালোকৰ ছাত্ৰ ছাত্ৰীসকলক এটা কথাই জনাওঁ তোমালোকৰ যিমান পাৰে, মই নিজেও তোমালোকৰ হৈ ইতিমধ্যে কাউন্সিলৰ ছাৰে পোৱাকৈ ভিডিঅ' এটা আপলোড কৰিছোঁ। আৰু প্ৰতিটো ভিডিঅ'ত কৈ আছোঁ যে যদি কোনোবা তেনেকুৱা কাউন্সিলৰ ব্যক্তিয়ে পায় অন্ততঃ পুনৰ বিবেচনা কৰক। আৰু তোমালোকেও নিজে পিটিশ্যন ছাইন কৰাব পাৰা, পিটিশ্যন মানে অনলাইন তোমালোকে পিটিশ্যন ছাইন কৰি গভৰ্ণমেণ্টক দিব পাৰা, সেই ব্যৱস্থাটো কৰি লোৱা। গতিকে আমি কোনেও বিচৰা নাই এই পৰিস্থিতিত এক্সাম হোৱাটো। আৰু ফাৰ্ষ্ট ইয়েৰৰ এক্সাম যিহেতু আছে 4 মে'ত নেকি, গতিকে 4 মে' তাৰিখত, গতিকে তেনেকুৱা ক্ষেত্ৰত আৰু প্ৰিপেৰেশ্যনৰ খেলি মেলি থকাৰ সময় নাই। গতিকে মই এটাই ক'ব খুজিছোঁ, তোমালোকে এক্সাম পিছৰ বাবে যি ব্যৱস্থা লোৱা, যি প্ৰতিবাদ কৰা সেইটো কৰা, লগত কিন্তু পঢ়িও থাকা। কাৰণ চৰকাৰে যদি আকুৰগোজ হৈ যদি এক্সাম পাতি দিয়ে বৰ্ডে, তোমালোকৰ মানে বহুত অসুবিধাত পৰিবা। গতিকে পুনৰ বিবেচনাৰ বাবে মই বিভাগীয় কৰ্তৃপক্ষই কোনোবাই যদি ভিডিঅ'টো পায় পুনৰ বিভাগীয় কৰ্তৃপক্ষক অনুৰোধ কৰিছোঁ যাতে এক্সামটো ৰিচিডিউল কৰাৰ বা পিছুৱাই নিয়াৰ ব্যৱস্থা কৰে।